নমস্কাৰ বন্ধুসকল, মই ললিত মাৰনাথ আপোনালোকৰ সন্মুখত লৈ আনিছোঁ ছাগলী পালন এটা লাভদায়ক ব্যৱসায় আৰু আজি এটা নতুন ভিডিঅ'। তো আজি আপোনাৰ গম পাইছেই আমাৰ দেশত যিটো মহামাৰী চলি আছে, সেইকাৰণে তো ফ্ৰী আছোঁ ঘৰতে ফ্ৰী আছোঁ। তো ভাবিলোঁ কি আপোনালোকৰ কাৰণে এটা ভিডিঅ' আপলোড কৰি দিওঁ। আপোনালোকে বহুদিনৰ পৰা সুধি আছিলে আমাৰ অসমত কি ছাগলী পুহিলে ভাল হয়, চিৰহী পুহিলে ভাল হয়নে যমুনাপাৰী বা পিটেল কোনটো পুহিলে ভাল হয়। তো সেইটো টপিকৰ ওপৰতে আজি ভিডিঅ'টো বনালোঁ। তো আজি ভিডিঅ'টোৰ মেইন উদ্দেশ্য হৈছে কি আপোনালোকক মই কেইটামান কথা ক'ম খালি বিটেল ছাগলীৰ ওপৰত, কথা কেইটামান ক'ম। তো বিটেল ছাগলীটো আপোনাৰ কেইটামান খাচিয়াত আছে, বিটেল ছাগলীটো আপোনাৰ যিবিলাক গুণাগুণ আৰু তাৰ লাভবিলাক হ'ল, বিটেল ছাগলীটো আপোনাৰ ধৰক গাখীৰ কেনেকুৱা, ৱেট কেনেকুৱা লয় সেইটো বিষয়ে অলপমান কথা ক'ম। তো মই ভিডিঅ'টো মই নিজে আপোনাক কভাৰ কৰি আছোঁ, আপোনালোকে চাওক। সবতকৈ প্ৰথমেতো মই আপোনালোকক মোৰ ছাগলীখিনি এইখিনি দেখি আছে, সবতকৈ প্ৰথমে মই আপোনালোকক কওঁ কি বিটেল ছাগলী। বিটেল ছাগলীটো হৈছে ইয়াৰ অৰিজিনেল হৈছে ই পঞ্জাৱৰ এটা ব্ৰিড, ইয়াক আপুনি পঞ্জাৱতে পাব। পঞ্জাৱৰ বিশেষ আজি তাৰিখত সবতকৈ বেছি বিটেল আপোনাৰ অমৃতসৰ, ভটিণ্ডা, হনুমানগড় সেইটো ছাইডে আপোনাৰ বিটেল আজিকালি বিশেষ পায়। আৰু সিহঁতৰ সবতকৈ এক নম্বৰ পইণ্ট এটা মই পইণ্ট হিচাপে আপোনালোকক বুজাই দিম। সবতকৈ নম্বৰ ওৱান হৈছে বিটেল ছাগলীৰ আপুনি ৰাখিবৰ কাৰণে কিহৰ কাৰণে সহজ বা তাৰ গুণবিলাক কি ভাল হয়। সবতকৈ প্ৰথমতে আপোনাৰ ইহঁতৰ কি হয় খানা খোৱা যিটো মানে সিহঁতৰ খোৱা বোৱাটো হয়, খোৱা বোৱাটো সবতকৈ ভাল। এক নম্বৰতে ইহঁতে নাখৰা নকয়, খাওঁতে আপুনি যি দিয়ে যি পাতে দিয়ে খালী ছাগলী খোৱা হ'ব লাগে। আপোনাৰ যি পাতে দিয়ে আপোনাৰ ছাগলীক সিহঁতে সেইটো পাতে খায়, খোৱাত একো নাখাৰে নাই, সেইখিনি মুঠতে পেট ভৰাব লাগে। যেনেকৈ আমাৰ ছাগলী আমপাত নাখায়, কিন্তু মই কিমান পুৰণা আমপাত খুৱাই আছোঁ আৰু বহুত ধুনীয়াকৈ আমপাত খাই আছে আৰু বহুত ধুনীয়াকৈ সিহঁতৰ পেটটো ভৰাই লৈ আছে, ঠিক আছে, আমপাত খায়। তাৰপিছত নেক্সট বিটেল ছাগলী নেক্সট যিটো মই আপোনাক গুণ ক'ব ওলাইছোঁ সেইটো হৈছে কি ইয়াৰ ই গ্ৰ'থ খুব ভালকৈ হয়। ইয়াৰ আপোনাৰ মানে যিটো গ্ৰ'থ হয় পোৱালি পৰা ডাঙৰ হওঁতে বেছি সময় নলয়, খুব সোনকালে ডাঙৰ হয়। আৰু আপুনি যদি ভাল খানা পিনা খুৱাই আৰু সৰুৰ পৰাই যদি ভালকৈ ৰাখে আপোনাৰ এটা এক বছৰীয়া ছাগলী বা 14 মহীয়া এটা ছাগলী আপোনাৰ কমচে কম 70 কেজি 65 কেজি আৰামছে হৈ যায় যদি আপুনি তাক ভাল খানা ভাল ডায়েটত ৰাখে, ঠিক আছে। নেক্সট হয় কি যিবিলাকত ইহঁতৰ মাইকী ছাগলী হয়, মাইকী ছাগলীবিলাকে কি হয় আপোনাৰ গাখীৰ দিয়ে খুব বেছি, গাখীৰ পৰিমাণটো বেছি, আৰু যদি গাখীৰ পৰিমাণটো বেছি হয় তেতিয়া আপোনাৰ অলৰেডি পোৱালিটো ভাল হ'বই। তো ইহঁতৰ গাখীৰটো ভাল হয়, গাখীৰটো ইহঁতে বেছিকৈ দিয়ে, গাখীৰটো বেছি দিয়াৰ কাৰণে ইহঁতৰ আপোনাৰ পোৱালিৰ কোৱালিটিৰ ভাল হয়। আৰু লগতে ইয়াৰ কি হ'ল গাখীৰ লগে লগে ই গাখীৰো কাম কৰে আৰু লগতে মাংসও ইয়াৰ ভাল হয়। মাংসটো সেই কাৰণে ভাল হয় ইয়াৰ যিটো মানে মাংস ৱেট, মাংসটো ৱেট আছে, ঠিক আছে। আপোনাৰ বেলেগ ছাগলী যেনেকৈ ৱেট নলয় বা বেলেগ ছাগলী ৱেট লওঁতে টাইম লাগে। তো আমি এখন ফাৰ্ম খুলিলে আমাৰ মেইন কথা আহি পৰে কি ক'ত আহি পৰে কি আমাৰ ছাগলীকেইটা ৱেট কেনেকুৱা লৈছে, মানে কাটোৱালটো আহি পেলাই বা কাটোৱালতে যাওক বা বিয়াতে যাওক বা য'লেই নাযাওক আপুনি যেতিয়া ফাৰ্মিং কৰিব তো আপুনি খালি আপুনি ব্ৰিডিঙৰ ছেটআপতে আপুনি ধ্যান দিলে নহ'ব। আপুনি ভাবিব লাগিব কি নাই মই মোৰ ব্ৰিডিং ছেটআপতে খালি ধ্যান নিদি মোৰ ছাগলীখিনি ধৰক আপুনি কিছুমান কাটিঙতো যাব লাগিব। তো কাটিঙত গ'লে আপুনি যেনে কৰ্চ পোৱালিবিলাক যদি আপোনাৰ ৱেট ভাল নলয়, ৱেট যদি আপোনাৰ ভাল নলয় তেতিয়াহ'লে আপুনি লাভৱান নহ'ব। তো সেইকাৰণে নেক্সট কি হয় ই মানে আপোনাৰ ইহঁতৰ ৱেটটো খুব ভালকৈ লয়, ৱেটটো খুব ভালকৈ লয় আৰু সিহঁতৰ মানে মাংসটো বেছি হয়, মাংসটো বেছি সেইকাৰণে ৱেট ভাল হয় যেতিয়া মাংস বেছি হয়। তো আপুনি মানে বেলেগ এটা ছাগলী পোহাতকৈ ইয়াক পুহি আপুনি লাভৱান বেছিকৈ হ'ব পাৰি। তাৰপিছত লগতে আৰু গাখীৰটো আপোনাৰ বেছি হয়। তাৰপিছত নেক্সট হ'ল আপোনাৰ ই আমাৰ অসমৰ জলবায়ু বা কেনেকুৱা বাতাৱৰণত থাকি ভাল পায়। চাওক ইহঁতে পঞ্জাৱৰ হয়, পঞ্জাৱৰ ৰাজস্থান হাৰিয়ানাটো কিছুমান জেগাতো পায়, খুব কম পায় হাৰিয়ানাত যিবিলাক পাঞ্জাবৰ লগত লাগি থকা জেগা। তো ইহঁতে কি হ'ল কি ঠাণ্ডা দিনত আপোনাৰ খুব বেছি ঠাণ্ডা থাকে, যেনে 1 ডিগ্ৰী 2 ডিগ্ৰীত মানে থাকে, মাইনাছত কোৱা নাই প্লাছতে থাকে, 1 ডিগ্ৰী 2 ডিগ্ৰী 5 ডিগ্ৰী সেনেকুৱালৈকে হৈ যায় পাঞ্জাৱত হওক ৰাজস্থানত হওক, সেনেকুৱা জেগাটো সিহঁতে বহুত ধুনীয়াকৈ থাকে। তাতো ঠাণ্ডাটো এনেকুৱা জেগাটো ঠাণ্ডাটো থাকি যায়। আৰু নেক্সট কি হয় পাঞ্জাৱত ৰাজস্থানত বহুত বেছি গৰম লু চলে, তো সেনেকুৱা জেগাটো সিহঁতে ধুনীয়াকৈ থাকিব পাৰে। তো ইহঁতৰ কাৰণে মানে ৱেডাৰ আমাৰ যিটো অসমৰ ৱেডাৰ হয় সেইটো বেষ্ট হয়, একো প্ৰব্লেম নাই আমাৰ অসমৰ ৱেডাৰত, কিন্তু বহুত ধুনীয়াকৈ থাকে আৰু বহুত ধুনীয়াকৈ খোৱা বোৱা কৰে। আৰু
চাৰ্ভাৰ বহুত ধুনীয়াকৈ কয় মুঠতে মই ক'ব বিচাৰোঁ। তো সেইটো কাৰণে চিন্তা নাই, আপুনি অসমৰ ৱেডাৰত ধুনীয়াকৈ বিটেল পুহিব পাৰে, আপুনি চিৰহীও পুহিব পাৰে, কিন্তু আজি মই বিটেলৰ বিষয়ে কৈছোঁ, কিন্তু চিৰহীতকৈ বিটেলটো বেষ্ট হয়, সেইটো আপোনালোকক কৈ দিওঁ। তাৰপিছত নেক্সট হ'ল কি, আৰু এটা ইয়াৰ প্লাছ পইণ্ট হৈছে কি, চাৰি নম্বৰ প্লাছ পইণ্ট ইহঁতৰ কি হয়, ইহঁতে এগ্ৰেছিভ খুব কম হয়। যদি আপোনাৰ পিয়'ৰ বিটেল হয়, যদি আপোনাৰ ছাগলীটো পিয়'ৰ হয় বিটেলত, তো আপোনাৰ ছাগলীটো মই আপোনাক কওঁ এগ্ৰেছিভ নহয়, কোনো পধ্যেই এগ্ৰেছিভ নহয়, ইহঁতে এগ্ৰেছিভেই নহয়। যিমান ডাঙৰ ছাগলীয়ে নহওক, অলপমান যেতিয়া মানে ব্ৰিডিং কৰিব, ব্ৰিডিং কৰা সময়খিনিত অলপমান এগ্ৰেছিভ হ'ব পাৰে। ইনে ই এগ্ৰেছিভ নহয়, ইনে সি বহুত ধুনীয়াকৈ থাকে আৰু আপোনাৰ বহুত শান্ত প্ৰজাতিৰ ছাগলী হয়। আৰু ইহঁতক সৰু ল'ৰা ছোৱালীয়ে যেনে মোৰ ল'ৰাটো আপোনালোকে দেখাই পাই থাকে, ভিডিঅ' আগে পিছে ছাগলী আগে পিছে থাকে, প্ৰতিটো ছাগলীকে ধৰি থাকে, ৰাতিপুৱা উঠি আহি ছাগলীৰ ওচৰত যায়, একো প্ৰব্লেম নাই ছাগলীক আপুনি ধুনীয়াকৈ সি মানে হেৰি কৰিব পাৰে। তো সেইকাৰণে মেইন কথা হ'ল, আপুনি সৰু পোৱালি হ'লেও বিটেল ছাগলীত ধুনীয়াকৈ থাকি, ধুনীয়াকৈ বিটেল ছাগলীত আপুনি ফাৰ্মিং কৰিব পাৰে। ভয় খাব নালাগে যে ছাগলীটোৱে খুন্দিয়াব বুলি, ছাগলীটোৱে খুন্দিয়াব বুলি ভয় খাব নালাগে। এতিয়া চাওক মোৰ ল'ৰাটোৱে, মোৰ মেইন ব্ৰিডাৰটো হৈছে, এইটো চুই আছে, একো প্ৰব্লেম নাই, একো নকয়, একদম ধুনীয়াকৈ থাকে। তো সেইটো এটা প্লাছ পইণ্ট হয়। আৰু লগতে বিটেলৰ ৰেটটো বেছি, চবতকৈ বেছি বিটেলৰ ৰেট আছে, কাৰণ যেতিয়া মানে কেতিয়াবা কি হয়, এনেকুৱা বেমাৰ কিছুমান আহি যায় যেনে ডেংগু কিবা কিবি আহে, তো সেইখিনি সময়ত ছাগলী গাখীৰটোৱে যিটো মানে ডেংগু হ'লে আমাৰ প্লেটবিলাকত শৰীৰত পৰি যায়, তো সেইটো খালে আপোনাৰ দুদিন তিনিদিন যদি ছাগলী গাখীৰ খাই দিয়ে, তো আপোনাৰ ছাগলী গাখীৰ খোৱাৰ লগে লগে আপোনাৰ মানে যিটো মানটো নিৰোগী হ'ব লাগে, ফটাফট হৈ যায়, হা। তো সেইটো এটা প্লাছ পইণ্ট আছে। আৰু ভাল দামতো আপুনি বেচিব পাৰে যদি মানে সেনেকুৱা সুবিধাজনক, কাৰণ আমি এটা বিজনেছ ছেটআপত আমি কাম কৰি আছোঁ, তো আমি মানে সুবিধা পালে আমি গাখীৰো বেচিব লাগে ভাল দামত, ঠিক আছে। আৰু আপোনালোকৰ ঘৰত বুঢ়া ডেকা সৰু ল'ৰা ছোৱালী কোনো মানে আপত্তি নাই, চবেই খাব পাৰে ছাগলী গাখীৰটো, আৰু ইহঁতৰ ছাগলী বিটেল ছাগলী গাখীৰটো নুগুন্ধায়, আপোনাৰ বিশেষকৈ নুগুন্ধায়, তো সেইটো এটা আপোনাৰ প্লাছ পইণ্ট হয়। তো সেইকাৰণে মই কওঁ কি, আপোনালোকে বিটেল ছাগলী যদি পাৰে পোহক ফাৰ্মিং কৰিলে, আৰু নোৱাৰিলেও যদি কোনোবাই ফাৰ্মিং সৰুকৈ কৰক, কাৰণ মই এটা কথা জানো কি, কোনোবাই যদি আজি ফাৰ্ম এখন খুলিবলৈ লৈছে, তেখেত নিশ্চয় তেখেতৰ মানে ফাইনেন্সিয়েল প্ৰব্লেম, তেখেত বহুত ধনী মানুহ নহয়, তো আৰু বহুত কিছুমান আছে ধনী মানুহ হৈও কাম কৰে, এনেকুৱা মানে আগ্ৰহী হয় বা চখ হয়, তো কিছুমানৰ কি হয় কি পইচা পাতি কম থাকে, তাৰ ভিতৰতো মানে কয় কি মই ছাগলী ফাৰ্ম এখন খুলি ধুনীয়াকৈ আপুনি স্বাৱলম্বী হ'ম আৰু পইচা কমাম। চাওক মই এইটো কথাই কওঁ আপোনালোকক, যে আপোনালোকে ছাগলী ফাৰ্ম খুলি স্বাৱলম্বী হ'ব পাৰিব, কিন্তু টাইম লাগিব, খালি আপোনালোকে এক ডেৰ বছৰ আপুনি ধৈৰ্য ধৰিব লাগিব, ডেৰ বছৰটো ধৈৰ্য ধৰিবই লাগিব, ডেৰ বছৰ ধৈৰ্য ধৰিলেহে আপুনি ফাৰ্মিংখনৰ পৰা ইনকম পাব, তাৰ আগত আপোনালোকে নাপায় কোনো। যদি আপুনি ডাঙৰ ছাগলী লয় চব, তেতিয়াহ'লে আপুনি সোনকালে পাব, কিন্তু যদি সৰু ছাগলীৰ পৰা আৰম্ভ কৰে, তো তেতিয়াহ'লে আপোনাৰ টাইম ল'ব। আৰু পাৰপক্ষত আপোনালোকে লোকেল আমাক নাই বুলি 5-6জনী 10জনী মান ডাঙৰ ৰাখিব লাগে, আৰু লগতে ইহঁতক আপুনি ৰাখিব পাৰে মতা এটা দি, তো সেনেকৈ ফাৰ্মিং ষ্টাৰ্ট কৰিব পাৰে। তো সেইটো এটা আপোনাৰ মানে বিটেলৰ সুবিধা হয়, কাৰণ আপোনাৰ যদি 50% পায় লোকেলৰ সৈতে, যদি লোকেল ছাগলীজনী যদি ভাল গাখীৰ থাকে, তো 50% আপোনালোকে ৰিজাল্ট পাব, আৰু 50% ৰিজাল্ট পালে আপোনাৰ ভাল গ্ৰথ হ'ব ছাগলীকেইটা, আৰু আপুনি এটা ভাল দামত বেচিব পাৰিব। তো সেইটোৱে হ'ল আজি বিষয়টো, বিটেল ছাগলীৰ বিষয়ে। আৰু যদি কিবা জানিবলগীয়া থাকে, আৰু এটা কথা থাকি গ'ল, বিটেল ছাগলী আপোনাৰ ধৰক 12 মাহৰ পৰা 16 মাহৰ ভিতৰত সেনে ফাৰ্ষ্ট টাইম প্ৰেগনেণ্ট হয়, পাঞ্জাৱী চাইডে কি কয় আপোনালোকক কৈ দিওঁ, দুদাঁতত সিহঁতে প্ৰেগনেণ্ট নকৰে ছাগলীজনী, যদি তাইৰ পৰা ভাল লাভ ল'ব বিচাৰে তেওঁলোকে চাৰিদাঁতত প্ৰেগনেণ্ট কৰে। চাৰিদাঁতত প্ৰেগনেণ্ট কৰাব হ'লে আপোনাৰ ছাগলীজনী বয়স কমচে কম 16 মাহমান হৈ যায়, 16 মাহমানত 18 মাহমানত তেওঁলোকে প্ৰেগনেণ্ট কৰে, আৰু মানে ভাল ৰিজাল্ট পায়, দুটা পোৱালি পায় প্ৰথমবাৰতে, আৰু লগতে কি হয় তাৰ পোৱালিবিলাকত গ্ৰথ ভাল হয়। আৰু বহুত কিছুমান বন্ধুৱে মোৰ পৰা ছাগলী নিছে, তেওঁলোকৰ ঘৰত পোৱালি দিছে গৈ যায়, তো সেইবিলাকত পোৱালি আপোনাৰ সিহঁতে মোক ফিডবেক দিব, ফিডবেক দিলে আপোনাৰ মই ইউটিউবৰ চেনেলত মোৰ চেনেলটোত আপোনালোকক দেখাম, তো আপোনালোকে চাব কেনেকুৱা পাইছে ক'ব। বিশেষ ইমানখিনিয়ে ক'লোঁ, আজি মোৰ ঠাইত আপোনাৰ কমচে কম চেলৰ কাৰণে কমচে কম মানে 15টা ছাগলী আছে, মাইকী মতাই মিলাই, আৰু মোৰ নিজৰ আছে 4-5টামান যিটো চেল নহ'ব। তো আপোনালোকে এতিয়াতো ফোন কৰি লাভ নাই, কাৰণ 14 তাৰিখলৈকে আপোনাৰ লকডাউন আছে,
তো তারপর আপনার যদি ছাগলী লাগে তো বহুজন কাস্টমার মোক আহিম বুলি কৈছিলে, তেখেতলোকটো মই মানা কৰি দিছোঁ এতিয়া, তো আপনাদের এটা ফোনও নকৰিব আর ছাগলী লাগে বুলি। হব, একো নাই, বন্ধটো যাই লোক, আপনাদের নিজ নিজ ঘর সোমাই থাকক, ঘর ফেমিলির টাইম টাইম দিয়ক, টাইম দিয়ে অলমান ভালকে থাকক। তারপর নেক্সট আপনার ছাগলী যেনেকেই বন্ধটো খুলিব তেনেকেই আপনাদের ছাগলী লাগে মোকে লৈ লব। খুবই ধুনিয়া কোয়ালিটি ছাগলী আছে, ডাঙর ডাঙর ছাগলী আছে, ভাল গাখীরতি ছাগলী আছে, তো সেটা ভাবিলে কথা নাই, পাই যাব আপনাদের। তো আর কিবা কথা জানিব থাকিলে মো নম্বরটো দি দিম, ফোন করব যদি কোনোবা ছাগলী বেমার সেমার হয় তো মোক কব, মই নিশ্চয় হেল্প করব, চেষ্টা করব। বাকি তো ভিডিওটো বড় লম্বাই হল, আপনাদের যদি ফ্রি টাইম পায় আপনাদের চ্যানেলটা চাব, আর ভিডিওটো চাই যদি ভাল পায় আপনাদের লাইকও করে দিব, শেয়ারও করে দিব। শেয়ার করলে এনেকুৱা হব, কিছু নতুন লয় কিছু ফার্মিং করম বলে ভাবি আছে, মানে সুবিধা পোৱা নাই বা ছাগলী কত পাম সেটা বিচারি পোৱা নাই, তো এনেকুৱা আপনাদের গ্রুপত শেয়ার করব, তো নিশ্চয় পাব আর খুব ধুনিয়া কোয়ালিটি বিটেল মই দিম বলে আশা করছো। আর বর্তমান মুঠে সব ডাঙর ছাগলী পোৱালি আছে, সব ব্রিডিং লাইকও পোৱালি আছে, সৰু পোৱালি এটাও নাই। আপনাদের ফোন করব লাগতিয়াল হলে 15 তারিখ পিছত, 14 তারিখের পিছত আপনাদের নিশ্চয় পাই যাব। বাকি থ্যাংক ইউ, অল দ্য বেস্ট, আপনাদের সবাই ভালে থাকিল বলে আশা করো, আর আপনাদের অলমান ধ্যান রাখব, করোনা ভাইরাস চলি আছে, ঘরপর নোলাব, ঘরতে থাকক। থ্যাংক ইউ, অল দ্য বেস্ট, থ্যাংক ইউ।